বাৰিষাৰ বতৰে ৰিঙিয়াই মাতিছে অসম মেঘালয়ৰ সীমান্তৱৰ্তী উকিয়ামৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ। দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ পৰা প্ৰায় 27 কিলোমিটাৰ দূৰত্বত অৱস্থিত ছয়গাঁৱৰ উকিয়ামত থকা দ্ৰোণ, শ্ৰী আৰু ঘুগা নামৰ 3খন নৈৰ সমাবেশ ত্ৰিবেণীঘাটে এতিয়া যেন প্ৰতিজন লোককে হাত বাউলি দি মাতিছে। তাৰোপৰি আপোনাক আপ্লুত কৰিব বিশাল নিজৰাৰ কুলু কুলু মাতে। উল্লেখযোগ্য যে মনোমোহা তথা নান্দনিক প্ৰাকৃতিক দৃশ্যৰ লগতে উকিয়ামৰ উলমা দলং এখনো আছে, যাৰ সিপাৰে মেঘালয় ৰাজ্য অৱস্থিত। লগতে আছে শ শ বছৰ পুৰণি গীৰ্জাঘৰ। আনহাতে উকিয়ামত জনজাতীয় খাদ্যৰ সম্ভাৰ পোৱা যায়। ইয়াৰ উপৰি বনভোজ যাত্ৰীৰ বাবে আছে নৌকা বিহাৰৰো সুব্যৱস্থা। নিউজ ডেস্ক খবৰ লাইভ।